আৰু আজি আকৌ এটি ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। কিনো ৰেচিপি বনাবলৈ ওলাইছোঁ আপোনালোকে দেখি থাকিব, মোৰ লগত চাই থাককচোন, আহক। হয়, ইয়াতে আছে এয়া চিকেন। মই অলপ বনলেছ কৰি লৈছোঁ পিচ পিচকৈ, আৰু এইখিনি আৰু অলপ সৰু সৰুকৈ মিহিকৈ কৰি লৈছোঁ, আৰু দুটুকুৰা মাত্ৰ মই ডাঙৰ ডাঙৰ ৰাখিছোঁ। আৰু এয়া নহৰু গোটাকৈ কাটি লৈছোঁ, আদা নহৰু পেষ্ট, আদা গোটাকৈ কাটি লৈছোঁ, আৰু পিঁয়াজ আৰু জ্বলা এইবোৰ আপোনালোকে দেখিছে। লগতে এইখিনি অকণমান মই ভেজিটেবলছ লৈছোঁ। মই আজি আচলতে এটা চুপ বনাব গৈ আছোঁ। চুপৰ কাৰণে মই এইখিনি ব্যৱহাৰ কৰিম। আৰু এতিয়া মই প্ৰথমতে আপোনালোকক চুপটো দেখাবলৈ গৈছোঁ। হয়, এয়া চিকেনখিনি মই এটা বাতিত লৈ লৈছোঁ, যিখিনি মই চুপ বনাম। আৰু এতিয়া মই ইয়াতে অলপ এড কৰিম কৰ্ণফ্ল'ৰ। 1 চামুচতকৈ মই কমেই লৈছোঁ কৰ্ণফ্ল'ৰ। আৰু ইয়াৰ পাছত মই ইয়াতে দিম অলপ নিমখ, জাষ্ট মাংসখিনিত অলপ নিমখ এটা ভাপ হোৱাকৈ। আৰু বাকী মই পাছত চুপত নিমখ এড কৰিম, যিহেতু মই অলপে নিমখ দিছোঁ। আৰু এতিয়া নেক্সট দিম মই ইয়াতে অলপ জালুকৰ গুড়ি, মানে ব্লেক পেপাৰ পাউডাৰ অলপ দি দিছোঁ। আৰু এই যে আদা নহৰু অলপ খুন্দি লৈছিলোঁ, তো সেইখিনিও মই ইয়াতে দি সানি লৈছোঁ। আৰু তাৰ লগতে আৰু অলপ বস্তু দিব লাগিব, সেইটো হৈছে অলপমান চয়া চচ। সেই মিশ্ৰণখিনি দিব লাগিব, আকৌ সেইখিনি ভালদৰে সানি ল'ব লাগিব। এতিয়া মই সৰু কুকাৰ এটা বহাই দিছোঁ, কিয়নো মই আজি কুকাৰতে চুপটো বনাম। আৰু কুকাৰত মই 1 চামুচ বাটাৰ দি দিছোঁ। 1 চামুচ ঠিক নহয়, তাতকৈ অলপ কম বাটাৰ দি দিছোঁ। আৰু বাটাৰখিনি গৰম হোৱাত মই সেই মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াতে দি দিম। আৰু এতিয়া চিকেনখিনি একদম লাগি ধৰিব কুকাৰত, কিন্তু ইমান চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। সেইখিনি আমি ভালদৰে লৰাই থাকিব লাগিব। এয়া লাগি ধৰিছে, কিন্তু একো নাই, অলপ পাছত সি নিজেই এৰাই যাব। এতিয়া ভালদৰে লৰাই থাকিব লাগে। এই চিকেনখিনি এতিয়া দেখিছেনে, এনেকৈ দিয়াৰ পাছত সি মানে হেৰি হৈ ধৰিছে, অকণমান লাগিবই, একো নাই। আমি যিহেতু আজি ৰিফাইন অইল ব্যৱহাৰ নকৰোঁ বা তেল ব্যৱহাৰ নকৰোঁ, অলপ বাটাৰ ব্যৱহাৰ কৰিছোঁ বাৰু। অলপ বাটাৰ দিলে এইটো চব লাগি ধৰিছিল যদিও এতিয়া উঠি আহিছে। আৰু যেতিয়া চুপটো হ'ব, সি অট'মেটিক উঠি আহিব। তো এনেকৈ কিছু সময় হেৰি কৰি, আৰু এতিয়া আমি ইয়াতে দিম নেক্সট বস্তুখিনি। এতিয়া পিঁয়াজ দি দিম। এইখিনি আমি পিঁয়াজ দিম। এতিয়া দিম জলকীয়া অলপ, আৰু সেই আদা কেইটুকুৰমান দীঘল দীঘল, সেইখিনি গোটেইখিনি মই এতিয়া নিদিওঁ। আৰু আদা নহৰু অলপ, আৰু কেইটামান কটা নহৰু। এতিয়া আকৌ লৰাই দিম। এনেকৈ জুইটো এতিয়া বঢ়াই দিব পাৰোঁ, কিয়নো পানীখিনি ওলাই আহিছে লাহে লাহে, অলপ অলপ পানী ওলাই আহিছে, মানে এতিয়া লাগি ধৰা নাই আৰু। তো এইটো চুপ হ'ব, লগতে চিকেনো থাকিব, খাই ভাল লাগিব বিৰাট। আৰু অলপ ভেজিটেবলছো আমি ৰাখিম। তো এনেকৈ ভালেখিনি সময় ইয়াত আমি লৰাই দিম। এতিয়া মই অলপ ভেজিটেবলছ লৈছোঁ, তাতে দি দিম। অলপ বন্ধাকবি আৰু বিনছ কেইডালমান দীঘল দীঘল কাটি লৈছোঁ, অলপমান গাজৰ আৰু অলপমান কেপচিকাম। আৰু বাকী অলপমান মই ৰাখি থৈছোঁ, সেইখিনি পাছত মই জাষ্ট ষ্টাৰ ফ্ৰাই কৰি পাছত চুপত এড কৰিম। গোটেইখিনি দিয়া নাই, সেইখিনি দি ভালদৰে লৰাব লাগিব। ভাজা হৈ গ'ল। এতিয়া ইয়াতে আমি পানীটো দি দিম। পানীটো দি ধুনীয়াকৈ ঢাকনখন মাৰি দিম। এয়া মই লৈছোঁ, আৰু অলপ পানী লাগিব। হয়, মই আৰু এগিলাচ, মানে অৰ্থাৎ মই 2 গিলাচ পানী দি পেলাই ভালদৰে লৰাই দিছোঁ চুপখিনি। মানে এইখিনি আমাৰ কাৰণে যথেষ্ট, যিহেতু মানুহ আমি 3টাই, তাতে এটা সৰু, আমি 2টাহে ডাঙৰ। তো এতিয়া এইখিনি ভালদৰে লৰাই পেলাই তাত মই নিমখ, যদিও চিকেনত আগত দিছিলোঁ, তথাপিও অলপ নিমখ দি দিম। নিমখ দিলোঁ সোৱাদ হোৱাকৈ।
আৰু এতিয়া ভালদৰে সেইখিনি মই লৰাই পেলাই এতিয়া কুকাৰৰ ঢাকনিখন লগাই দিম আৰু 2টামান চিটি অহালৈকে অপেক্ষা কৰিম। এতিয়া ঢাকনখন লগাই দিম। হয়, এতিয়া মই লৈছোঁ এই বনলেছ চিকেনখিনি, তাত মই অলপ নেমু চেপি লৈছোঁ। এই চিকেনখিনি মই ফ্ৰাই কৰিম, তাৰ বাবে মই ইয়াক ৰেডি কৰি আছোঁ। নেমু অলপ চেপি দি তাতে দিলোঁ আদা নহৰু, সেই খুন্দি লোৱা মোৰ যে আৰু বাকী আছিল সেইখিনি দি দিলোঁ। আৰু দিব লাগিব অলপ নিমখটো লাগিবই, নিমখ দি দিছোঁ। আৰু এয়া অলপমান কৰ্ণফ্ল'ৰ ছটিয়াই দিছোঁ, যাতে মছলাখিনি গাত লাগি ধৰে, সেইটো কাৰণে। তো ইয়াৰ পাছত লাগিব অলপমান ব্লেক পেপাৰ পাউডাৰ। ব্লেক পেপাৰ পাউডাৰ মই অলপ আন্দাজমতে দি দিছোঁ। আৰু এইখিনি এতিয়া মই ভালদৰে সানি ল'ম, বাছ ইমানেই। এইখিনি ভালদৰে সানি ইয়াক অলপমান ৰেড চিলি পাউডাৰ দিব লাগিব। ৰেড চিলি পাউডাৰটো দিলেহে কালাৰটো হ'ব। মই ইয়াত হালধি চালধি ব্যৱহাৰ নকৰোঁ, অকল ৰেড চিলি। এইটো ৰেড চিলি শুকান জলকীয়া যে, সেইটো গুড়ি কৰা ৰেড চিলি গুড়ি, মানে এইটো পেকেটিং নহয়। চ' সেইকাৰণে এটা ধুনীয়া গোন্ধ আহিছে। চ' এইখিনি অলপ সময় মই ৰাখি তাৰপাছত মই এয়া পেন এখন বহাই দিছোঁ। আৰু পেনখনত মই সেই বাটাৰ অলপ দি পেনখন গৰম হ'বলৈ দিলোঁ, বাটাৰখিনি গলিবলৈ দিলোঁ। আৰু ইয়াতে মই চিকেনখিনি ফ্ৰাই কৰিম পিচ পিচ কৰি। তো অলপ সময় ৰখাৰ পাছত মই ইয়াত চিকেনখিনি টুকুৰা টুকুৰকৈ গোটেই টাৱাখনত দি দিছোঁ। আৰু এনেকৈ মই মানে ভালদৰে ইয়াক ক্ৰাঞ্চি হোৱালৈকে ভাজি ল'ম। একদম খাবলৈ বিৰাট টেষ্টি, যদিও বহুত বেছি কিবা একো দিয়া নাই, চিম্পল ইনগ্ৰিডিয়েণ্টছ কেইটামানে আছে, কিন্তু খাই মানে এই ফ্ৰাইটো বহুত টেষ্টি হৈছে। এনেও কেতিয়াবা আপোনালোকে খাব পাৰে। মই আজি আচলতে এই চুপটোৰ লগত এইটো খাম, এক্সট্ৰাকৈও আপোনালোকে খাব পাৰে। তো এইখিনি ধুনীয়াকৈ মই লুটিয়াই ভালদৰে ভাজি ল'ম। অলপ ৰঙচুৱা হোৱালৈকে মই ইয়াক ভালদৰে ভাজিম। আৰু এয়া দেখিলে মোৰ ৰংটো কেনেকৈ ধুনীয়াকৈ সলনি হ'ব ধৰিছে, ৰঙা হ'ব ধৰিছে। আৰু এতিয়া প্ৰায় হৈ গৈছে। তো মই এতিয়া এই চিকেনখিনি মই ভালেখিনি সময় সিজোৱাৰ পাছত ফ্ৰাই হৈ গ'ল, ক্ৰাঞ্চি হ'ল। এতিয়া মই ইয়াক নমাই ৰাখিছোঁ। আৰু এয়া কুকাৰত মোৰ চুপ ৰেডি হৈ গ'ল। হয়, এয়া ৰেডি হ'ল। এতিয়া মই তাতে ঢাকনিখন খুলি, চিটি মৰাৰ পাছত ঢাকনিখন খুলি তাতে অলপ নেমু ৰস চেপি দিছোঁ। আৰু লগতে এই জালুকৰ গুড়া মই অলপ নিজে খুন্দি লৈছিলোঁ, গোটা জালুক, সেইখিনি খুন্দি পেলাই তাতে দি ভালদৰে লৰাই দিছোঁ। আৰু বাটাৰ চাটাৰ দিয়াৰ কোনো প্ৰয়োজন নাই, বিকজ অলৰেডি মই আজি বাটাৰতে প্ৰথম আৰম্ভণিটো কৰিছিলোঁ। কিন্তু যদি মই কেতিয়াবা নকৰোঁ, তেতিয়া মই লাষ্টত বাটাৰটো দিওঁ। অকল চব্জি মাংস দি পেলাই যেতিয়া বইল কৰোঁ, তেতিয়া লাষ্টত বাটাৰ। আৰু এয়া হৈছে মই অলপ এটা মেগী নুডলছ বইল কৰি লৈছোঁ উতলা পানীত, কিয়নো মই এতিয়া মেগী নুডলছ চুপ বনাব গৈ আছোঁ। ইয়াতে মেগী মছলা ইউজ নহয়, কিন্তু একদম প্লেইন নুডলছটোহে অকল ইউজ কৰিম। খালি মই নুডলছটো লৈছোঁ মেগীৰ। আৰু এইখিনি মই ভালদৰে চেকি ল'ম চালনী এখনত। আৰু এই চেকা ঠাণ্ডা পানীতে ধুই ল'ব লাগিব। হয়, এতিয়া আহকচোন আমি প্লেটিং কৰোঁ চিকেন নুডলছ চুপ। হয়, এই চুপখিনিতে মই নুডলছ বইল কৰা নুডলছখিনি দি পেলাই তাতে সেই ফ্ৰাই কৰি লোৱা কেইটুকুৰমান চিকেন দি দিছোঁ। আৰু লগতে ষ্ট্ৰাই ফ্ৰাই কৰি লোৱা ভেজিটেবলছখিনিও মই ছাইডত দি দিম। আৰু মোৰ ওচৰত আছে বইল কণী, সেইটোও মই তাতে দি দিম। তো এইখিনি আমাৰ ইভিনিং ডিনাৰ কাৰণে একেবাৰে ৰেডি হৈ গ'ল। সুস্বাদু, মানে বহুতেই টেষ্টি হৈছে খাবলৈ।
সো এয়া মোৰ চিকেন নুডলছ চুপ ৰেডি হৈ গ'ল আৰু ইয়াতে মই সেই কাটি ৰখা দীঘলীয়াকৈ কাটি ৰখা আদা কেইটুকুৰো গাৰ্নিছ কৰি দিছোঁ আৰু কেনে লাগিছে আপোনালোকৰ বাৰু জনাবচোন মোক কমেণ্টত আৰু আপোনালোকেও ট্ৰাই কৰি চাব সো এয়া দেখিলে মোৰ নুডলছ আৰু এয়া চুপ ৰেডি হৈ গ'ল লগতে মই চিকেন অলপ মানে ফ্ৰাই কৰি লৈছোঁ বাটাৰত তো এতিয়া চাওঁ কেনেকুৱা হৈছে খাই মই নিজে চাম দেই আৰু ভাল বুলিয়ে ক'ম তথাপি চুপটো আনি খাওঁ মজা নিজে কৈছোঁ ভাল হৈছে এবাৰ নুডলছটো অলপ খাই চাওঁ বঢ়িয়া নিজে বনাই নিজে ভাল লাগিছে আপোনালোকেও ট্ৰাই কৰিব আৰু কেনে পালে মোক জনাবচোন আৰু এনেকৈ আপোনালোকে যদি ৰাতি ভাত নাখায় তেন্তে ইভিনিং এইটো মানে ডিনাৰ কৰিব পাৰে আপোনালোকে একদম টেষ্টি প্লাছ হেল্ডি কিয়নো মই ৰিফাইন অইল এইবোৰ ব্যৱহাৰ কাৰণে জাষ্ট অলপ বাটাৰ লৈছোঁ বাৰু বাকীখিনি প্ৰটিনে আছে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা নতুনকৈ আজি চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু কমেণ্ট নিশ্চয় কৰিব তেনেহ'লে আগলৈ ভিডিঅ' চাই থাকিব আজিৰ কাৰণে বাই বাই